ট্ৰাক টাৰ্মিনেশ্যনৰ কাম অতি শীঘ্ৰেই শেষ হ'ব। আমাৰ মাটিৰ মিউটেশ্যনৰ কামটো আছিল, সেই মিউটেশ্যনৰ কামটো সমাধান হোৱাৰ পথত। ইতিমধ্যে ভূমি যাৰ পৰা অধিগ্ৰহণ কৰিছিলোঁ তেওঁলোকক দিবলগীয়া 10,70,00,000 টকা আমি জমা দিলোঁ, তেওঁলোকে ধন পইচা গ্ৰহণ কৰি আছে আৰু সেইটো হোৱাৰ লগে লগে হৈ যাব। আৰু যোৰহাটত যিমানখিনি গুদাম অ'নাৰ আছে, গুদাম অ'নাৰেই ইয়াত তেওঁলোকে মাটি পাইছে, গতিকে তেওঁলোকে নিশ্চয়কৈ ইয়ালৈ গুদামখিনি শ্বিফ্ট কৰিব। আৰু ব্যৱসায়ীসকলে যিটো চিন্তা কৰিছে যে টাউনখনত তেওঁলোকৰ ব্যৱসায়টো নচলিব, তাততো নাথাকে তেওঁলোকৰ গুদাম, তেওঁলোকৰ ৰেচিডেঞ্চ থাকিব। আৰু ঘটনা হৈছে ফ্লাইঅভাৰখনৰ ছাইডত ছাৰ্ভিচ ৰোড থাকিব, অসুবিধাৰ সৃষ্টি নহয়। আৰু ফ্লাইঅভাৰ শেষ হোৱাৰ আগে আগে গুদাম ইয়ালৈ আহিবই লাগিব, ফ্লাইঅভাৰ বনোৱাৰ লগে লগে গুদামবিলাকৰ কাৰণে প্ৰব্লেম হ'ব, তাৰ আগত গুদাম আহিব লাগিব। অৱশ্যে অতি শীঘ্ৰেই হ'ব, কাৰণ মিউটেশ্যনৰ কামটো হৈ গৈছে। ইতিমধ্যে আপোনালোকে দেখিছেই গুদামৰ কাম আৰম্ভ কৰিছে, এটা পাৱাৰ লাইনৰ কাম দুটা আছে, সেই দুটা কাম কৰোঁতে প্ৰায় 1,20,00,000 টকা খৰচ হ'ব। সেইটো আমাৰ নিজা পুঁজিৰে আমি কৰিম সেইটো। আৰু ইতিমধ্যে সিদিনাখন APDCLৰ SD দুজন আহিছে, তেওঁলোকে এষ্টিমেট বনাইছে, আমি তেওঁলোকৰ থ্ৰুৱেদি কৰিম। এইবোৰ আমি টেণ্ডাৰ নকৰোঁ, তেওঁলোকৰ থ্ৰুৱেদি কৰাম, ডিপাৰ্টমেণ্টৰ থ্ৰুৱেদি আমি তেওঁলোকক পইচাটো জমা দি দিম। এইটো প্ৰায় 1,20,00,000ৰ ভিতৰত হ'ব সেইটো কাম। আমি এইখিনিৰ পিছতে আমি প্ৰায় 600 বিঘা মাটি এটা একৰি কৰিবলৈ গৈ আছোঁ। ইতিমধ্যে বিক্ৰী হেৰিটো বন্ধ কৰি দিয়া হৈছে, কিনা বেচা সেইটো বন্ধ কৰা হৈছে, চাৰ্কল অফিচৰ থ্ৰুৱেদি বন্ধ কৰা হৈছে। আৰু আমি সেইটো এটা লৈছোঁ। বাইপাছতো আমি প্ৰায় 500 বিঘাৰ এটা টাউনশ্বিপৰ প্ৰকল্প কথা চিন্তা চৰ্চা কৰি আছে, সেইখিনিও আমি একৰি কৰিবলৈ গৈছোঁ, চৰকাৰৰ লগত ইতিমধ্যে কথা পাতিছোঁ। আৰু আমাৰ বাছ ষ্টেণ্ডত অতিৰিক্ত মাটি আমাৰ আছে, সেই মাটিখিনিত আমি অসম পৰিবহণ নিগমৰ লগতো কথা পাতি লৈছোঁ আৰু বিভাগীয় মন্ত্ৰীৰ লগতো কথা পাতিছোঁ আৰু বিভাগীয় বিষয়াসকলৰ কথা পাতি আছোঁ। সেই তাতো এটা যদি প্ৰকল্প আমি কৰিব পাৰোঁ, ব্যৱসায়িক আস্থান কৰিব পাৰোঁ, 1,000 বা 1,500 ল'ৰা ছোৱালী আমি তাতো সংস্থাপনৰ সুবিধা এটা হ'ব। সেইটো আমি ইয়াতে আৰম্ভ কৰিছোঁহে, মাটিখিনি আমি ড্ৰয়িং হেৰি কৰিছোঁ, প্লেনটো বনাইছোঁ। তাত এটা মোৰ খুব ইচ্ছা আছে, মানে টাউনশ্বিপখন এনেকুৱা হ'ব য'ত প্লে'গ্ৰাউণ্ড থাকিব, পাৰ্ক থাকিব, হেৰি চুইমিং পুল থাকিব, য'ত জিম থাকিব, তেনেকুৱাকৈ থাকিব। প্ৰায় 1,000 পৰিয়াল তাত থাকিব, 1,000 পৰিয়াল। আৰু মোৰ এটা ইচ্ছা আছে, সেইটো সফল কিমান হ'ব নাজানো, যে আমি এটা ড্ৰয়িং দিম, সেইটো সেই ড্ৰয়িং মতে তাত বিল্ডিংবিলাক হ'ব ইউনিক। সেইটো কিমান সফল হয় নাজানো, সেইটো চৰকাৰৰ সহায় লাগিব, নিশ্চয়কৈ মই চৰকাৰৰ সহায় পাম। চাওক, মানে এইবিলাক হৈছে এটা কণ্টিনিউৱাছ প্ৰচেছ। মই এই যিটো ট্ৰাক টাৰ্মিনাছৰ কথা কৈছোঁ, মৃতপায় ট্ৰাক টাৰ্মিনাছটো আহি পেলাই মই উদ্ধাৰ কৰিছোঁ, এটা কণ্টিনিউৱাছ প্ৰচেছ। মানে কাৰোবাৰ হয়তো ইচ্ছা আছিলে, নোৱাৰিলে তেওঁলোকে, সেইটো বেলেগ কথা। আৰু মই একদম খোলা কথা যে চাওঁ, চেয়াৰমেনটোক যদি চৰকাৰে হেৰি বুলি ভাবে, উচিত বুলি ভাবে, মাননীয় মুখ্যমন্ত্ৰীয়ে যদি ভাবে যে মই আৰু এটা থকাৰ যোগ্যতা মোৰ আছে বা প্ৰয়োজন আছে বুলি ভাবে, তেওঁলোক তেখেতে দিব। আৰু সোলাৰ লাইট আপোনালোকে বহুত লগাইছে, 5 শতাধিক সোলাৰ লাইট আমি লগাইছোঁ, প্ৰায় 1 কোটি টকা আমি সোলাৰ লাইট লগাইছোঁ, মানে নগৰৰ বাহিৰত মানে লগাল। ইতিমধ্যে নিজা মই কৈছোঁ 1 কোটিমান টকাৰ নিজা পুঁজিয়ে সোলাৰ লাইট লগাইছোঁ। আমি সোলাৰ লাইট এনেকুৱাকৈ লগাওঁ, ধৰক গাঁওখনত খুব দুখীয়া মানুহখনক সীমাৰেখাৰ তলত গৈ মানুহ, তেওঁলোকে নামঘৰৰ মুখত লাইট এটা জ্বলাবলৈ তেওঁলোকৰ হেৰি নাই, কাৰেণ্টটো খৰচ কৰিবলৈ নাই, মই তাত 2টা লাইট সোলাৰ লাইট লগাইছোঁ। গাঁৱৰ টাৰ্ণিঙত লগোৱা হৈছে, কিছুমান স্কুলৰ সন্মুখত দৰকাৰ হয়, ৰাতি এটা লাইট দৰকাৰ হয়, তেনেকৈ আমি হেৰি কৰোঁ। আৰু মই আপোনাক কৈছোঁ কিছুমান কথা, সেইখিনি তেনেকুৱা ধৰণে আমি সোলাৰ লাইটবিলাক লগাই আছোঁ।